finally friends guardian e meriya ilus গুড মৰ্নিং ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলোৰে ভাল আৰু আমাৰো বৰ্তমান ভালেই আৰু বিস্তাৰ আহিল ডিউটিৰ পৰা আৰু মই এতিয়া ৰাতিপুৱাৰ ৰুটিনটো ফ'ল' কৰিব বিচাৰিছোঁ মই ৰাতিপুৱা কি খাওঁ তাতে আপোনালোকক দেখাব বিচাৰিছোঁ তাৰ আগতে স্বাগতম জনাইছোঁ নিৰুমা চুকীয়া পৰিয়ালৰ আন এটি ভিডিঅ'লৈ গতিকে ভিডিঅ'টো আপোনালোকে খুবেই বেছি ভাল পাব ব্লগটো গতিকে চাওক আৰু এনজয় কৰক আৰু এতিয়া মই দেখাই আছোঁ মই ৰাতিপুৱাই উঠিয়ে কি খাওঁ ব্ৰাছ কৰি ইয়াতে মই পানী লৈছোঁ এইখিনি ঠাণ্ডা পানী ইয়াতে একফালা নেমু ৰস আঁতি দিলোঁ তাৰপিছত পতঞ্জলি সানি আৰু এইটো আজি নতুনকৈ আনিলোঁ আগৰটো শেষ হ'ল বন গৰম পানী আৰু ইয়াতে যদি বিচাৰে আপোনালোকে আদা জিৰা পাউডাৰত দি খাব পাৰে নহ'লে জিৰা ৰাতিয়ে তিয়াই থৈ এনেকৈ তাৰ পানীখিনি তেনেকৈ মিক্স কৰি খাব পাৰে মই আগতে খাইছিলোঁ বাৰু এতিয়া এনেকৈয়ে খাই আছোঁ কাৰণ শ্বৰ্টকাটত হৈ যায় এইখিনি খালে মানে বহুত এনাৰ্জি আহে আৰু শৰীৰটো খুব বেছি ভাল লাগি থাকে আৰু গেছৰ প্ৰব্লেম নহয় বেছি এইটো খালে খাই লওঁ এতিয়া এইখিনি খাই ল'লোঁ ৰাতিপুৱাৰ মোৰ ফেট কমা এই চৰ্বতটো আৰু এতিয়া মই বনাম এই আলু ফ্ৰাই কৰিম ফ্ৰাই কৰাৰ পিছত দেখাম বাৰু আলু স্নেক বনাম ৰাতিপুৱাৰ নাস্তাৰ কাৰণে ব্ৰেকফাষ্টৰ কাৰণে গতিকে বনাই উঠাৰ পিছত দেখাই দিম আপোনালোকক এতিয়া বনাই লওক ৰাতিপুৱা কেতিয়াবাই চাহ পানী খাই উঠিলোঁ আৰু বিস্তাৰ গ'ল ডিউটিলৈ সেয়ে ৰাতিপুৱাৰ কাম বনৰ পৰা আজৰি হ'লোঁ কামৰটো আৰু শেষ নাই কোনো আৰু সেয়ে দুপৰীয়াৰ কামৰ কাৰণে লাগি আছোঁ আৰু কিটচেনত এয়া দেখিছে একেবাৰে বিশৃংখল হৈ আছে কিটচেনটো আৰু এতিয়া দেখাই আছোঁ মই দুপৰীয়াৰ কাৰণে মই এয়া ফুলকবি মূলা গাজৰ আলু বইল কৰি লওঁ আৰু ৰোহানৰ কাৰণে এটা কণী দিছোঁ আমাৰ কাৰণে দিয়া নাই বাৰু আৰু বাকী অৰহি ফ্ৰাই কৰিম কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব দেই আমাৰ মিষ্টাৰৰ খুব ফেভাৰেট হয় গতিকে এইখিনি চাফা কৰি লওঁ মই আৰু এটা কথা দেই মই পাহৰি আছিলোঁ মানে আজি মই পুৱাৰ পৰা ভাবিছোঁ ব্লগটোত কি দেখাম কি দেখাম একো ভাবি পোৱা নাছিলোঁ সেয়ে তাৰপিছত ফ্ৰেণ্ড এজনী আহিছে বাৰ্থডেলৈ মাতিবলৈ মোৰ ফ্ৰেণ্ড দেখি থাকে মোৰ ভিডিঅ'বিলাকত কৃষ্ণাৰ মাকক গতিকে সিহঁতো ছোৱালীজনীৰ বাৰ্থডে 4 বছৰত পৰিব কালিৰ পৰা তাই গতিকে এতিয়া মই কিটচেনৰ কামখিনি ফিনিছ কৰি লওঁ আৰু দেখিছে মোৰ জহৰুমটো মানে শুকাই অহা নাই ইমান বেয়া দেখিছে উপায় নাই আৰু কি কৰিম ঠিক আছে তেন্তে অলপ পিছত লগ পাইছোঁ এতিয়া কাম বনৰ পৰা একেবাৰে আজৰি এইপিনে ইগন'ৰ কৰিব পৰ্দা দুখন দিয়া নাই মই দিলোঁ এই কাপোৰবিলাক মানে খেলি মেলি হৈ আছে জাপা নাই পিছত ভালকৈ থ'ম বাৰু এতিয়া মিশ্বৰ পৰা যে অৰ্ডাৰ কৰিছিলোঁ বস্তুটো দেখাইছোঁ হা থাম্বনেইল হৈছে বনা মানে ৰেচিপি চেনেলটোৰ থাম্বনেইলটো বনোৱা হৈ গ'ল তাকে কৈ আছে মিষ্টাৰে আৰু দেখাইছোঁ এতিয়া মই পাৰ্চেলটো এয়া খোলাই নাই আপোনালোকৰ আগত খুলি মেলি দেখাওঁ 1, 2, 3 ষ্টাৰ্ট নাও এতিয়া খুলিবলৈ আৰম্ভ কৰোঁ আৰু আপোনালোকে আন্দাজা লগাওক কাপোৰযোৰা কি হ'ব পাৰে আৰু ইয়াত দেখিছে ফাইনেলি দেখাই দিলোঁ আপোনালোকক এয়া হৈছে মেখেলা চাদৰ আৰু এতিয়া মই খুলি দিওঁ ভালকৈ দেখা পাব আপোনালোকে মই কালাৰটো অলপ পাতল বুলি ভাবিছিলোঁ কিন্তু ভবাতকৈ বহুত বেছি ধুনীয়াহে আহিছে কালাৰটো ডাৰ্ক হয় খুব বেছি ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই এইটো হৈছে ব্লাউজ পিচ এইটো ভালেই লাগিছে কিন্তু ময়ো একো আইডিয়া পোৱা নাই এইবিলাক চাইড পতি কিজানি চাইড পতি হ'ব ইয়াত দেখিছে ময়ো একো আওভাও পোৱা নাই আইডিয়া পোৱা নাই কাৰণ আপোনালোকৰ আগতে খুলি মেলি দেখালোঁ গতিকে চাই লওঁ ভালকৈ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই মেখেলা চাদৰ যোৰা আৰু কালাৰটো খুবেই বেছি ভাল লাগে পাৰ্পল কালাৰ ফাইনেলি ফ্ৰেণ্ডছ গাৰ্ডিয়ানে মেৰিয়াই লৈছোঁ আৰু এইখিনি য়েল্ল' নিয়ে ই গল্ডেন কালাৰেই আৰু কেনেকুৱা লাগিছে আপোনালোকে ক'ব দেই
নতুন কাপড় আনিলে আইনার আগত এনেকৈ দুই তিনিবার পিন্ধি নাচালে মোর দেখুন টুপনিয়ে নাহে, এইটো মোর আগরে পড়া অভ্যাস। আপনার কার কার এনেকা হয় কমেন্ট করে জানাবছেন প্লিজ। দুপরিয়ার পর ভিডিওটা রয়ে আছে ফ্রেন্ডস, এটা গুহানক বাহির পিনে উলিয়াই লো যাও গ্যালারিত ইয়াতে, আর গধুলিকে যাম বারো বার্থডে দেখাম বলে কইসু, আর এটা চাও যদি সিহতো তাতে যাম, যদি দেখাবলগিয়া পরিস্থিতি থাকে দেখাম। আর ইয়ে ধার হয়েছে মানে পরিস্থিতির কথা যে কলো, মানুষ বহুত থাকলে লাগো লাগবে ক্যামেরাটা আগত লো যাবা, সেইকারণে কইসু দে আর এটা গই আসো। ফাইনেলি আহি গলো সিহঁতৰ ৰুমত, কিন্তু তাই কিচ্ছেনত কাম কৰি আছে, মোক ৰখিবলৈ কৈছিল কিন্তু মই নৰখিলোঁ, কাৰণ বহুত মানুহ আহিছে সিহঁতৰ ঘৰৰ পৰা, সিহঁতৰ ঘৰৰ পৰা মানে বহুত আলহী আহিছে, গতিকে মই ভাবিলোঁ মোৰ হেল্পৰ বেছি জৰুৰত নাই, আৰু মানুহ আছে যিহেতু তাইক কৈ আহিলোঁ ইয়াতে কৰি দিব দে, লাজ লাগে। এতিয়াতো কুচুপি মাৰি একেবাৰে ৰেডি, আৰু ৰুহানকো ৰেডি কৰি লৈছোঁ, মিষ্টাৰে গৈছে ওলাবাছত মাছ আনিবৰ কাৰণে, আৰু মই যাম সিহঁতৰ বাৰ্থডে কাৰণে গিফ্ট আনিবৰ কাৰণে। ফাইনেলি আহি গলো গিফ্টৰ দোকানলৈ, আৰু হানক এটা চিপছ কিনি দিছোঁ, সি খাই আছে ধুনীয়াকৈ, আৰু মই গিফ্টটো ভালকৈ পেকিং কৰি লৈছোঁ, এয়া দেখিছে ঘৰত গৈ দেখাই আছোঁ, পেকিংটো হৈ গ'ল খুব ধুনীয়াকৈ। দিলোঁ গিফ্ট লৈ এইখন লৈছোঁ লিখাৰ কাৰণে, ব্লেক বোৰ্ড কি বুলি কয়বা এই নাম শুনটো মই আচলতে ভালকৈ নাজানো দে, লাজ নিদিব কোনেও, আহি যে লিখে পেন পেঞ্চিলো আছে, আৰু নিজে নিজে এই মোচা যায় যে খদিখনত একডাল যে এই ষ্টেন আছে সেইপাত মানে টানিলে নিজে নিজে মোচা যায়, খুব ধুনীয়া। আমাৰ ৰুহানকো আনি দিছিলোঁ প্ৰথমতে, আৰু সেই এখন আনিছোঁ মই, সৰু যিহেতু তাইৰ 4 বছৰত পৰিব, গতিকে স্কুলত যোৱাৰ বয়সো হ'ব, সেইকাৰণে এইখন কামত আহিব সেই বুলিয়ে আনিলোঁ, গতিকে মিষ্টাৰে আহি লওক, তাৰপিছত বাৰ্থডে যাবলৈ ৰেডি হ'ম। ফাইনেলি আহি গ'লোঁ বাৰ্থডেলৈ, এয়া অলপ চলপ কিবা ডেকৰেট কৰিছে, বেছি বহুত বেছি কৰা নাই, আৰু সৰু ল'ৰা ছোৱালীবিলাক খেলি আছে, আৰু মই ৰুহানৰ লগত বহি লৈছোঁ ধুনীয়াকৈ, আৰু ভিতৰত মানুহ আছে বাৰু, মই সেইপিনে যোৱা নাই, কাৰণ আমাৰ ৰুহান ইয়াতে বোলে চিয়াৰত বহেহি, ভাল লাগিছে তাৰ, সেইকাৰণে আমাৰ ৰুহানৰ কাৰণে যে মই ক'তো যাব পৰা নাই, কাৰো লগত কথাও পাতিব পৰা নাই, ইয়াৰ লগতে মানে বহি থাকিব লাগে। ফাইনেলি কেক আহি গ'ল আৰু কেণ্ডেল জ্বলাই আছে, কেক কাটিবৰ কাৰণে যিখিনি আগতীয়া প্ৰচেছ আছে সেইখিনি কৰি আছে, তাৰপিছত হ'ব কেক কাটিম, আৰু এয়া হৈছে চান্দিনীৰ ভায়েক কৃষ্ণা, খুব ফূৰ্তি কৰি আছে সি, ভনীয়েকৰ বাৰ্থডে আৰু বাল্লে বাল্লে, আৰু সেয়া হৈছে চান্দিনীৰ দেউতাক, আৰু এয়া হৈছে চান্দিনীৰ মাক, এইটো হৈছে চান্দিনী, হেপি বাৰ্থডে মাক জীয়েকক দেখিবলৈ খুবেই ধুনীয়া লাগিছিল, গতিকে সেয়া বাৰ্থডে উইচ কৰিলোঁ মই, আৰু এইপিনে কেক কাটিবলৈ যো জা কৰিছে, কিন্তু চান্দিনী কেক কাটিবলৈ একেবাৰে ৰাজি নহয়, কান্দি কান্দি মানে হাইৰাণ হৈ গৈছে, আনিলে মাকে ধৰি কেক কাটি দিব, আৰু কেক কাটি উঠাৰ পিছততো জানেই সি গিফ্ট দিয়া পৰ্ব এতিয়া আহিছে, গিফ্ট দিব মানুহবিলাকে সকলোৱে, তাইক উইচ কৰিব আৰু গিফ্ট দিব, গিফ্ট চিফ্ট দিয়া হৈ গ'ল, এতিয়া ফাইনেলি খোৱা বস্তু দি দিছে আমাৰ ৰুহানক, মই এইখন প্লেট আনি খুৱাই আছোঁ, আৰু আমাৰ ৰুহানে কেক খুবেই বেছি ভাল পায়, সেইকাৰণে ধুনীয়াকৈ খাইছে, আৰু ইয়াতেও বিচনাত বহুতখিনি মানুহ আছে, একেলগে বহি আনি খাইছোঁ, গোটেইবিলাকে খুব ধুনীয়াকৈ মিলা প্ৰীতিৰে খাই ল'লোঁ, আৰু খাই লৈ এতিয়া এক প্লেট লৈও আহিলোঁ। ভিডিঅ'টো কেনে লাগিছে কমেণ্ট কৰি জনাব, যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আকৌ লগ পাম নতুন এটা ব্লগৰ সৈতে, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ, গুড নাইট।